আপোনাৰ কাখৰ ফাৰ্মাসিখনৰ বিষয়ে কি জানে ফাৰ্মাসিত বহা ডাক্তৰজনৰ পৰিচয় আপুনি জানেনে সাৱধান গুৱাহাটীত অহংখ্য মুন্নাভাই MBBS লালগণেশৰ ফাৰ্মাসিত গ্ৰেপ্তাৰ মুন্নাভাইৰ বি চিকিৎসক এইখন নিউ মহামায়া মেডিকোজ আৰু ইয়াতেই ডাক্তৰৰ বেশত চিকিৎসা সেৱা আগবঢ়ায় এই ধুৰন্ধৰ মুন্নাভাইয়ে কোনো কোৱালিফিকেশ্যন নাই তেওঁ এবাৰ কৈ MBBS ডিগ্ৰী কৰিছে এবাৰ কৈ ডিপ্ল'মা কৰিছে MBBSৰ কোনো ডিপ্ল'মা নাথাকে এক নম্বৰ কথা তাৰপৰা আমাৰ হাতত কিছুমান তেওঁ ইছ্যু কৰা ডেথ চাৰ্টিফিকেট পালোঁ সেই ডেথ চাৰ্টিফিকেটখনত এনেকুৱা এনেকুৱা ডিজিজৰ নাম লিখি থৈছে যিবিলাক ডিজিজ আমি আজিলৈকে শুনা নাই অৰিজিনেল অভাৰিয়ান প্ৰলাপ্স কাৰ্চিনোমা এনেকুৱা নাম আমি শুনা নাই যে এইখিনি বস্তু যেতিয়া এভিডেন্সখিনি চালোঁ তেতিয়া বস্তু ওলাই পৰিল যে তেওঁ ফেক একো নাই তেওঁ কোৱালিফিকেশ্যন ডিগ্ৰী দেৰ ইজ নাথিং পি ৰয় বুলি ৰোগীক প্ৰেছক্ৰিপশ্যনো দিয়ে মুন্নাভাইয়ে তাকো নিজৰ পেটত পিছে দৰৱ নতুবা ৰোগৰ নাম লিখোঁতে বাৰে পাচি ভুল কেৱল ঔষধেই নহয় মুন্নাভাইয়ে দিয়ে মৃত্যুৰ ভুৱা প্ৰমাণ পত্ৰও সেইটো ডেথ চাৰ্টিফিকেটখন চালেই গম পাই যায় এখন ডক্টৰে লিখা ডেথ চাৰ্টিফিকেট হ'বই নোৱাৰে ইমান ভুল কৰ নকৰে অভিজিত নেওগ নামৰ এজন চিকিৎসকৰ মুন্নাভাইৰ প্ৰেছক্ৰিপশ্যনত বাৰে পাচি ভুল দেখি উপজিল সন্দেহ আৰু গোচৰ দিলে ওদালবাকৰা আৰক্ষীক প্ৰমাণৰ বাবে ডাক্তৰ অভিজিতে মুন্নাভাইৰ ক্লিনিকলৈ ৰোগীও পঠিয়ালে চাই আছে ইনফেক্ট আজি মই এজন দামী পেচেণ্ট পঠাইছিলোঁ তেওঁকো চাইছে তেওঁ তেওঁক প্ৰেছক্ৰিপশ্যন দিছে এখন কাৰণ মোৰ তাতে এখন এভিডেঞ্চ মোক লাগিছিলে মানে এখন এখন এভিডেঞ্চ আছে দিছে তেওঁ প্ৰেছক্ৰিপশ্যন এখন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা মুন্নাভাইৰ প্ৰতিক্ৰিয়া দুবছৰহে হেনো হৈছে মানৱ সেৱাৰ মাৰাত্মক অপকৰ্মৰ তাৰমানে ধৰক 81 চনৰ পৰা 83 পৰা কৰি আছে 83 মুন্নাভাইৰ নাম প্ৰেমানন্দ ৰয় অসম মেডিকেল কাউন্সিলৰ পঞ্জীয়ন নম্বৰ চুৰি 1960 চনতে সুৰেন্দ্ৰ নাৰায়ণ সেনক কাউন্সিলে প্ৰদান কৰা পঞ্জীয়ন নম্বৰটো লৈ চিকিৎসা সেৱা কৰিছিল মুন্নাভাই প্ৰেমানন্দই মেডিকেল আইনৰ সংশোধনী নোহোৱাৰ বাবেই এনে মুন্নাভাইয়ে সুযোগ লৈছে বুলি আক্ষেপ ডাক্তৰ অভিজিত নেওগৰ ৰাজ্যকে ধৰি গুৱাহাটীতো অলিয়ে গলিয়ে এনে মুন্নাভাই আছে বুলি দাবী অভিজিতৰ এম এন নকৰাৰ কাৰণে কি হয় এনেকুৱা মানুহবিলাকে চান্স পায় মানে জানে যে জেলত সোমালেও ওলাই আহিব কেইদিনমান পিছত বেলত আকৌ আৰম্ভ কৰিব বেলেগ এটা জেগাত গৈ আকৌ পাব্লিকক পাব্লিক চেফটিত ইঞ্জুৰি হেৰি কৰিব সেইকাৰণে আমি PIL এখন ফাইল কৰিছোঁ যে গভৰ্ণমেণ্টক এটলিষ্ট হাইকৰ্টে ডাইৰেকশ্যন দিয়ক যে লবোৰ ৰিভাইজ কৰিব লাগে এতিয়া বেলতলাৰ পৰা সুব্ৰত কলিতাৰ ৰিপৰ্ট DY365